শীঘ্ৰেই 8 লাখ ভাৰতীয় এৰিব লাগিব কুৱেইট। বিশ্বৰ ভিতৰত কেঁচা তেলৰ অন্যতম ভাণ্ডাৰ কুৱেইটত সংকটৰ সন্মুখীন ভাৰতীয় লোক। দেশখনৰ সংসদত প্ৰণয়ন কৰা এখন আইনে হল ঠেকত পেলাব 8 লাখ ভাৰতীয়ক। শীঘ্ৰে কুৱেইটত প্ৰণয়ন কৰা হ'ব এক্সপাৰ্ট কোটা বিল। আইনখন কাৰ্যকৰী হ'লেই বিপদৰ সন্মুখীন হ'ব লাগিব ভাৰতীয় লোককে ধৰি কুৱেইটত বাস কৰি অহা অন্য দেশৰ নাগৰিকসকলে। এই আইনৰ জৰিয়তে কুৱেইটত বিদেশী লোকৰ সংখ্যা কম কৰাৰ বাবে প্ৰস্তাৱ গ্ৰহণ কৰিছে কুৱেইট চৰকাৰে। বিদেশী লোকৰ সংখ্যা মুঠ জনসংখ্যাৰ 30% হ্ৰাস কৰি নতুন আইনৰ খচৰাত অনুমোদন জনাইছে সংসদে। এই আইনৰ প্ৰত্যক্ষ প্ৰভাৱ পৰিব ভাৰতীয় লোকৰ ওপৰত, কিয়নো বৰ্তমান কুৱেইটত বাস কৰে 14.5 লাখ ভাৰতীয় লোকে। আইনখন প্ৰণয়ন হোৱাৰ লগে লগে কুৱেইট এৰিব লাগিব 8 লাখ ভাৰতীয় লোকে। আইনখনৰ দ্বাৰা 15% সীমিত কৰা হ'ব ভাৰতীয় লোকৰ সংখ্যা। উল্লেখ্য যে কুৱেইটৰ মুঠ জনসংখ্যাৰ 43 লাখৰ ভিতৰত 30 লাখ লোকেই বিদেশী। দেশখনৰ মুঠ জনসংখ্যাৰ 70% বিদেশী। এই আইনখনৰ জৰিয়তে 70%ৰ পৰা 30% কৰা হ'ব বিদেশীৰ পৰিমাণ। দেশখনত বিদেশী লোকসকলৰ ভিতৰত সৰ্বাধিক লোকেই ভাৰতীয়। 28,000 ভাৰতীয় কুৱেইটত চৰকাৰী চাকৰি কৰি আছে। 5.25 লাখ লোকে ব্যক্তিগত চাকৰি কৰি আছে কুৱেইটত। কুৱেইটত বাস কৰি অহা ভাৰতীয় নাগৰিকৰ পৰা ভাৰত চৰকাৰে লাভ কৰে সৰ্বাধিক ধন। 2018 চনত ভাৰত চৰকাৰে লাভ কৰিছিল 4.8 বিলিয়ন ডলাৰ। বিদেশী লোকৰ পৰা কৰোণা সংক্ৰমণ হোৱা বাবে এই পদক্ষেপ কুৱেইট চৰকাৰৰ। আনহাতে নিজ দেশতে সংখ্যালঘুত পৰিণত হোৱা স্বদেশী লোকক ৰক্ষা কৰাৰ লগতে পৰিকল্পিতভাৱে কৰ্মসংস্থাপনৰ ব্যৱস্থা কৰিব পাৰে তাৰ বাবে এই পদক্ষেপ গ্ৰহণ কৰিছে চৰকাৰখনে। নিউজ ডেস্ক ৰিপৰ্ট, ঈশান নিউজ।